हेलो एवरीवान सकलोके नमस्कार जानाइछो। आजि मय टेङেছিৰ খৈতে আৰি মাছৰ টেঙা জোল বনাইছিলো, তাকে ভিডিঅটো আপোনালোকলে আগবহালো। এয়া মই এটা কেৰাহীত পানী অলপ গৰম কৰি ললো। গৰম কৰি লৈ তাতে মই এটা আলু পাতল পাতলকে কাটি দি দিলো আৰু ইয়াতে অলপ মই নিমখ দিছো। আলুখিনি আধা সিজা হওঁতেই মই ইয়াতে এতিয়া টেঙেছিখিনি দি দিম। টেঙেছিখিনি মই ভালদৰে ধুই ললো হিপাৰে সৈতে। এইখিনি যে ডাঙৰ ডাঙৰ টেঙেছিটো যে টাবত গজি থাকে বা বাৰীত থাকে সেইটোৱে, এয়া মই আলুখিনিৰ লগতে টেঙেছিখিনি দি দিম। টেঙেছিখিনি বেছি সময় নালাগে সিজিবলৈ। এয়া ঢাকনি মাৰি মই টেঙেছিখিনি 2 মিনিটমান সিজাম। এয়া আমাৰ টেঙেছিখিনি সিজি গ'ল। এইখিনি মই এতিয়া নমাই ঠাণ্ডা হ'বলৈ দিম। আপোনালোক সকলোকে মোৰ চেনেললৈ আদৰণি জনালোঁ। এয়া মই এটা কেৰাহীত তেল গৰম কৰি ল'ম। তেল গৰম কৰি লৈ তাতে মই মাছকেইপিচত নিমখ হালধি সানিছোঁ আৰু আৰি মাছ ফুটাৰ বাবে মই ইয়াত অলপ কেঁচা মিঠাতেলো দিলোঁ। সেয়া সানি লৈ মাছকেইটুকুৰা মই ফ্ৰাই কৰি ল'ম। মাছকেইটুকুৰা কিমান কেনেদৰে ফ্ৰাই কৰে, কাৰাকৈ কৰেনে বা কোমলকৈ কৰে সেইটো আপোনালোকৰ কথা। আৰু মই এয়া ঠাণ্ডা হৈ যোৱা টেঙেছিখিনি এইদৰে এখন থালত লৈ লৈছোঁ, বা আপোনালোকে কিবা বাতি বা গামলাটো লৈ ল'ব পাৰে। হাতখন ধুই মই এইখিনি মোহাৰি ইয়াৰ ৰসটো উলিয়াই ল'ম। উলিয়াই লৈ যিটো ইয়াৰ আঁহখিনি ওলাই যায় যে সেই আঁহখিনি পেলাই দিম। পেলাই দি মই ৰসটো আলুৰ সৈতে মিলাই ল'ম। এয়া মই আলুখিনিৰ সৈতে ৰসখিনি মিলাই লৈছোঁ আৰু আলুখিনিও ভাঙি ল'ম। গৰম দিনত এনেদৰে টেঙা জোল খাই খুবেই ভাল লাগে। আপোনালোকে কেনেকুৱা পায় নাজানো, মোৰ কিন্তু বৰ প্ৰিয়। এয়া আমাৰ মাছকেইটুকুৰা ফ্ৰাই হৈ গৈছে। মাছকেইটুকুৰা ফ্ৰাই কৰি মই সেইখিনি তেলতে এয়া মই জোলখিনি বনাম। তেলটো কম থাকিলে আপোনালোকে নিজৰ জোখত দি ল'ব। মোৰ তেল প্ৰায় আছেই, সেইটো কাৰণে মই আৰু ইয়াত তেল দিয়া নাই। এয়া মই মেথি কেইটামান ভাজি ল'লোঁ, ইয়াতে ফুৰণ দি লৈছোঁ আৰু পাঁচফোৰণো দিব পাৰে আপোনালোকে। মেথিকেইটা ফুটাই লৈ তাতে মই এতিয়া 4 ফুটামান নহৰু মিহিকৈ কাটি লৈছিলোঁ। সেই মিহিকৈ কাটি লোৱা নহৰুখিনি ইয়াতে দি দিছোঁ। দি নহৰুৰ যিটো সুগন্ধি ওলাই ভাজিলে সেইটোতো চবেই জানে, চবৰে প্ৰিয় চাগে সেইটো, মোৰ বৰ প্ৰিয়। সেই গোন্ধটো ওলোৱাৰ লগে লগে মই হালধি দিলোঁ আৰু হালধি দি মই ইয়াতে সেই টেঙেচি আৰু আলুৰ মিশ্ৰণটো দি আন্দাজমতে নিমখ দিছোঁ আৰু ঢাকনি মাৰি উতলিবলৈ দিম। এয়া উতল অহাত মই মাছকেইটুকুৰা দি দিলোঁ। মাছকেইটুকুৰা দি মই আকৌ ঢাকনি মাৰি দিম। ঢাকনি মাৰি 2 মিনিটমান সিজাৰ পিছত মই ইয়াতে 2টা কেঁচা জলকীয়া ফালি জোলখিনি হোৱা যেন দেখিলে আৰু নমাই থ'ম। মাছৰ জোল কিমান দেৰি লাগে সেইটো সকলোৱে জানে। এয়া আমাৰ টেঙা জোল ৰেডি হৈ গ'ল। মছলা আপোনালোকে নিজৰ আন্দাজমতে দি ল'ব পাৰিব। আমি মছলা একেবাৰে নাখাওঁ, বিশেষকৈ এনেকুৱা ৰেচিপিত মছলা নহ'লেও হয়। এইটো এটা স্বাস্থ্যসন্মত ৰেচিপি আগবঢ়ালোঁ, আপোনালোকে যিসকলে নাই খোৱা সেইসকলে খাই চাব পাৰে। মোৰ চেনেলৰ শেষলৈকে ভিডিঅ' চোৱা সকলোকে ধন্যবাদ জনালোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব দেই সকলোৱে।